आउटपोस्ट पहुंचुक कुरी से सॉलिड माइलेज के साथ हीरो माइस्ट्रो एज बनाए बॉयज की लाइफ थोड़ी हटके। হেৰা কি অসুৰে আছা ইমানকে কি হৈছে ছোৱালীজনী যে আকৌ আহিছে জানা কি অঁ তাই পলাল বুইছা তুমি কিবা ভ্ৰম দেখিছা মই কিয় ভ্ৰম দেখিম হে এইটো আজিৰ ঘটনা নহয় নহয় তাই সদায় সদায় আহি এনেকে ইয়াত ৰৈ থাকে মই কিমান দিনৰ পৰা তোমাক কৈ আছো বোলো কিবা এটা কৰা কিবা এটা কৰা নাই তোমাৰ কোনো কাণহাৰে নাই খুৰা মই কি কৰিম তাইক ধৰিব গলে তাই পলাই যায় মোৰ কিন্তু লাহে লাহে ভয় লাগি আহিছে জানানে কোনে মা কি ধান্দাত তাইক ইয়ালে পঠিয়াইছে কোনে পঠিয়াব তেনেহলে তাই সদায় সদায় আহি কিয় এনেকে ৰৈ থাকে তাকেইতো ভাবিছো ভাবিবলৈ একো নাই কথাটো পুলিচক জনাই থোৱা ভাল হ'ব পুলিচক ইমান সৰু কথাটো পুলিচক জনাবা সৰু কথা নহয় ইয়াতে নিশ্চয় কিবা ডাঙৰ ৰহস্য লুকাই আছে ৰহস্য তুমি ভাবি থাকিব নালাগে এতিয়া আমি গৈ থানাত কথাটো জনাই থৈ আহোগৈ বোলা অঁ বোলা অঁ পেপাৰখন কিয় লৈ গ'ল ৰাতিপুৱাৰ পৰা দেখোন এইখনৰ ভিতৰতে সোমাই আছো হোৱাই নাইনে আপুনি দিনটো পঢ়িবলৈ সময় নাপায় এতিয়া মই পঢ়োতেহে আপোনাৰ মন গ'ল ক'তনো দিনটো অনাই বনাই ঘূৰি ফুৰিছোঁ অনাই বনাই ঘূৰি ফুৰিছোঁ মানে এয়া মই কথা ক'লেই লেঠা লাগে চৰি দিয়ক কৈছ বুলিহে এৰিছোঁ এই এই শুনচোন মই ভিতৰলৈ যাওঁ তই এইখিনি জেগাৰ পৰা লৰচনো কৰিবি কিয় চব কথাৰ উত্তৰ লাগে নেকি মই মানে মনোযোগেৰে পেপাৰখন তাত পঢ়ি থাকিম কোনোবাই যদি মোক বিচাৰে মই লগ নকৰোঁ বুলি কবি মই মানে মনোযোগ দি পঢ়ি থকা সময়ত বিৰাট খং উঠে দেই যিটো ষ্টাইলৰ কথা কৈ যাব যেন গোটেইটো এছ পিহে কি কলি এইমাত্ৰ কি ক'লো তই যে এইমাত্ৰ মোক তই ইয়াত ৰৈ আছো যে অঁ অঁ মই এইখিনিতে বহিছিলোঁ মানুহটো সঁচাই মানুহ মাৰিব দেই মোহন কি খবৰ মোকে মাতিছেনে অঁ নাম মনত ৰৈ গৈছে ৰৈ গৈছে কিন্তু আপোনাৰ যিডাল নাম ইচ্ছাৱতী পাত মোক বিয়ে নিদিয়ে সোমাইছে অ ৰব ৰব সদায় মাতি থাকা মনত ৰৈ যাব ইচকে ইচকে হেৰি নহয় এইবিলাক বাহিৰত কি খাই আছা এই চাহ একাপ হিচাপত বেছি হৈছে তাকে হিচাপটো কমাই আছো
এনেকে বাহিৰত খাব নাপায় নহয়, ওচৰতে ভিতৰ এখন যে নাপাইছো। হে হে তেৰিকা, ধূলি নোসোমাব জানো? ধূলি? অঁ, ধূলি সোমালে একো নহৈছে। কিয় একো নহব? চা আঙুলি এটা দেখিছো। কিয় দেখিছো? এইটো মানে গমচা হাত ডুবাই দি। এই কি কৰা? এই গৰম চাহ কাপত আঙুলিটো সোমোৱাই দিলে নপৰিব জানো? হা, তেনেকে গৰম চাহত যেতিয়া ধূলি আহি সোমাইছে, ধূলি পুই চাফা। হে তেৰিকা, মই হলো মানুহ, সেয়া হল ধূলি। হলেও চব সমান সমান, ধূলিয়ে হওক মানুহে হওক, আমি সমান মৰম চকুৱে চাব লাগে। কাকো আমি চেপাই চেপাত কৰিব নালাগে, গম পাইছে? আহিছো চাহ। ধূলিকে মানুহকে সমান চকুৰে চাব লাগে, এইডালে কি যুক্তি দিয়ে অ? লেখ লেখ মনোযোগেৰে লেখ, চাবি যাতে ভুল নহয়। চাওঁ কি লিখিছে। এ হ'ব দিয়কচোন, আপুনি মোক শিকাব নালাগে নহয়, আপুনি নিজৰ কাম কৰকগৈ যাওক না। বা ঐ বুলি ভাবি কিবা এটা ক'লো, তেনেকৈ কৈ দিলি ন? আমি কিন্তু তেনেকুৱা নাছিলোঁ দেই আমাৰ দিনত। এতিয়া ক'লে বৰাই কোৱা হ'ব, যেতিয়া প্ৰথম মই পুলিচত জইন কৰিছোঁ, ডি জি পি ছাৰে এনে এইটোকে আঙুলি এইটোকে আঙুলিত এনেকৈ ধৰি ধৰি মোক তেতিয়া কাম শিকাইছিল জান। অঁ, মুখৰ ভাষাও কেনেকৈ দিছে চা, বিশ্বাস হোৱা নাই? ডি জি পি ছাৰ আৰু বেলেগ কাম নাছিল? আছিল, কিন্তু তাৰ মাজতে সময় উলিয়াই মোক শিকাইছিল, মোক নিজৰ ল'ৰা নিচিনা মৰম কৰিছিল নহয়। ঘৰলৈ দুপৰীয়া ভাত খাবলৈও লৈ গৈছিল মোক ছাৰে, বহুত কথাই শিকালে মোক। বা ময়ো যথেষ্টখিনি আইডিয়া দিছোঁ ছাৰক। আপুনি ডি জি পি ছাৰক আইডিয়া দিছিল? অঁ, সেই সময়ত যে তোৰ হৈছিল অপাৰেশ্যন ৰাইনো, অপাৰেশ্যন বজৰং, এইবোৰ কাৰ নেতৃত্বত হৈছিল? আপোনাৰ ছাৰৰ। সেইটো সময়ত ছাৰৰ মই গাতে লাগি আছিলোঁ মানে। এবাৰ কি হ'ল, আমাৰ দুটাকতো চাৰিওফালে গুলীৰে ঘেৰি ধৰিলে নহয় ছাৰ আৰু মই মাজত। তেতিয়াও আলোচনাত ব্যস্ত কি, সেই চাৰিওফালৰ গুলীখিনি কেনেকৈ ৰাখোঁ। হ'ল কি উস্তাদি মাৰি যা। আপোনালোকে ইয়াত কি কৰি আছে চা? ফুটবল খেলি আছো। ফুটবল? জুমনি কৈছে কি? জুমনি কৈছো কিয়, ৱৰ্ল্ড কাপ চলি থকা নাই? ৱৰ্ল্ড কাপ আকৌ হৈছে? আহি যাওক চা, প্ৰেক্টিচ এটা কৈ দিওঁ চা। ফুটবলে নাছে চা? কিয়, এইটো এইটো ফুটবল আছে। মানে আমি খেলি থাকোতে যদি কিবা কাৰণত ভৰিত দুখ পাওঁ, মই সোমাই যাওঁ? নহয়, আমাক চাইডলৈ টানি আনি তই ভৰিখন মালিচ কৰিবি, তেতিয়া চবে মোক চাকৰ বুলিহে ভাবিছে। এডালকে গুৰিয়াই আছো। আপুনি ফুটবল বুলি কৈছে, মই হবলা চাহ বেছি খাওঁ। পাগলটো এইবোৰ কৰিবলৈকে তই আমাৰ মাজত থাকচোন। পানীগিলাচ খাই লোৱা হ'লে ভাল আছিল নেকি ছাৰ, অলপ বুকুখন হাত পৰিলেহেঁতেন। মই কেছটোৰ কথা কৈছোঁ। আচ্ছা মিষ্টাৰ মলয়, আপুনি ছোৱালীজনীক কথাটো সোধা নাই কিয়? ছাৰ কেইবাদিনো চেষ্টা কৰিছোঁ, কিন্তু তাই পলাই যায়। মোৰ বোধেৰে তাই চুৰ হ'ব নেকি? চুৰ হোৱা হ'লে তাই ইমান দিন চুৰ কৰিলেহেঁতেন। সন্ত্ৰাসবাদী নেকি? হেই কি কথা কয়, হে অবান্তৰ কথা কিছুমান কিয় কৈ আছে? কেছৰ লক্ষণ চাই কথা ক'ব নোৱাৰে? আজিকালি লক্ষণ চাই একো ক'ব নোৱাৰি নহয় ছাৰ, ভাবিব সাধাৰণ কাহ এটা হৈছে, ডক্টৰক গৈ দেখুৱাব বোলে ডাঙৰ বেমাৰ হৈছে।
অ ভাইটি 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 ৰখাচোন ভাইটি বুলি মাতিছে অ মুকে মাতিছে অ মই কৈছো ভাল কৈছো কিটো ভাইটি নাছ চিআইডি আছো সিম সিম চিআইডি মোহন চিআইডি বেহাবা পুছ ও জিন জিন চাও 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 সিম কি কথা আছে মুকে কৈছো ভিতৰত ছাৰহত আছে নে ভিতৰত অ মই কৈছো আছে কিটো খেলা বেছ খেলা বাস কা পাতা হৈছে কি কা আজিকালি কিছুমান কথা মই নিজে টেপচা কৈছো ছাৰ তোৰ বেলেগ কাম নাই আৰু তোৰ লগত যে খেলা খেলি থাকিব ও খেলিছে কমল আৰু মোৰটো দলটিপা পাতিছে কি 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 পাতিছে দলটিপা গলটিপা মনে মনে থাক আৰে ৰাতিপুৱাৰ পৰা কেছ এটাত মাথা গৰম হৈ আছে আৰু তোক খেলিমা মাতিব তই এই ঠাণ্ডাত লাগি থাকোঁতে তোৰ দোকান লাল বাতি জ্বলিল আজি কিমান দিন হলো চাহ একাপ দিয়া নাই ছাৰ হাতো ও কমল মই কিন্তু চাহ দিবলৈ যাব নোৱাৰিছো মোক একে টঙনীয়া মাৰিছে একে খেলাত ব্যস্ত তোক এইবিলাক কথা কেকে ছাৰে কৈছি ন কৈছে আৰু খেলি খেলি মোক বুজাইছে বেঙেনা এটা দিছে তই খাই ফেলে গুচি আহিলি বেঙেনা দিছে অ মোকেই দিছে কাছা তো খাইছো অ তইহে মোক বেঙেনা এটা দি আছ নেকি বাৰু অ ময়ে দিছো যা মূৰ্খ তো চাল পাগলটো কে কে চাই মোক বেঙেনা দিছে নে কমল চাই এই কমলে বেঙেনা দিছে এইটোতো ভাবিবলগীয়া কথা হয় ছাৰ আমাৰতো ভয়েই লাগিছে কিয় ভয় খাইছে আমি আছো নহয় পানী এগিলাচ খাব নেকি নো থেংকস খাই লওক পানী এগিলাচ খাই ল'লে অন্তত বুকুখন ডাঠ ডাঠ লাগিব ৰ'ব লওক বাইদেউ নাই নালাগে খাওক ভাল লাগিব খাটনি দেখেৰে নাখাওঁ বুলি কোৱা নাই জানো আচ্ছা খাটনিয়াৰ ছাৰ কওক আপুনি এই কেছটো কি বুলি ভাবে পানীগিলাচ খাই লোৱা হ'লে ভাল আছিল নেকি ছাৰ অলপ বুকুখন হাত পৰিলেহেঁতেন মই কেছটোৰ কথা কৈছোঁ আচ্ছা মিষ্টাৰ মলয় আপুনি ছোৱালীজনীক কথাটো সোধা নাই কিয় ছাৰ কেইবাদিনো চেষ্টা কৰিছোঁ কিন্তু তাই পলাই যায় মোৰ বুধেৰে তাই চুৰ হ'ব নেকি চুৰ হোৱা হ'লে তাই ইমান দিন চুৰ কৰিলেহেঁতেন সন্ত্ৰাসবাদী নেকি কি কথা কয় হে অবান্তৰ কথা কিছুমান কিয় কৈ আছে কেছৰ লক্ষণ চাই কথা ক'ব নোৱাৰে আজিকালি লক্ষণ চাই একো ক'ব নোৱাৰি নহয় ছাৰ ভাবিব সাধাৰণ কাহ এটা হৈছে ডক্টৰক গৈ দেখুৱাব বোলে ডাঙৰ বেমাৰ হৈছে কথাটো নোহোৱা নহয় আচ্ছা আপোনালোকে এটা কাম কৰক সৌ তালৈ গৈ এখন FIR লিখক আমি চাম কি কৰিব পাৰোঁ ঠিক আছে ছাৰ হ'ব ছাৰ ছাৰ এতিয়া কি কৰোঁ বুলি ভাবিছে আপুনি তেখেতসকলৰ লগতে যাওক আৰে কওক কথাটোতো শুনি যাওক কলৈ যাবলৈ কৈছোঁ নে কওকচোন কওক কলৈ যাম আপুনি তেখেতসকলৰ লগত তেখেতসকলক ঘৰলৈ যাওক আৰু লগত আপুনি বৰঠাকো লৈ যাব হ'ব খাটনিয়াৰ সেইকাৰণে এবাৰ নিজেও উভতি আহিলোঁ গৈ পেলাই কি কৰিব কি কৰিলে ভাল হ'ব বাৰু সেইখিনি ক'বলৈতো মোক সুবিধাটো দিয়ক কওক শুনক আহিব জানো তাইৰ কোনো সময় অসময় নাই যেতিয়াই মন যায় তেতিয়াই আহে খাটনিয়াৰ কিভাৱে ধৰিব পাৰিবনে কিনো কয় কিমান দুৰ্ধৰ্ষ দুৰ্ধৰ্ষ টেৰৰিষ্ট একেথাপে ধৰি লকাপত ভৰাই থৈ দিওঁ তাইনো কোন কোটা চাই থাকক ৱেইট কৰক কি কৰি আছোঁ অ' কেকেটা একেথাপে টেৰৰিষ্ট ধৰিছিল কিয় নোৱাৰিম নেকি পাৰিব থেংক ইউ কেকেটা কেতিয়া ধৰিছিল বেছি প্ৰশ্ন কৰি থাকিলে দাদাই বেয়া পায় আপোনালোকৰ কিবা ক'বলগীয়া আছে নেকি নাই নাই আপোনালোকে যি ভাল দেখে তাকে কৰক অ' কেকেটা SI ছাৰে কোৱাৰ দৰে আমি আঁতৰতে থাকোঁ নেকি কিয় আঁতৰত থাকিমগৈ আমি ভয় কৰিছোঁ নেকি ইয়াতে থাকিম আমি মানে ইয়াত থাকিলে তাই আহিব জানো আপোনালোকে এটা কাম কৰকচোন
আপোনালোকে ঘৰত যাওক, তাৰ পৰাই খেলটো চাই থাকক। আৰু যদি মোৰ কিবা বিপদ হোৱা যেন পাওঁ, মই চিঞৰি দিম, তেতিয়া বচালেহিয়ে হ'ল। ঠিক আছে, হ'ব হ'ব। কেইটা আহক আহক আহক, ছোৱালীজনী আহিছে নেকি, চাওকি আহক, হে পিছতো কৰিব, আহকচোন। অ'কে কে ছাৰ, আপুনি কিয় ভয় খাইছে? মই আছোতো। মই কৰা নাই, তুমি পেপাৰ চেপাৰ তেনেকে নপঢ়া নেকি? পঢ়োতো। আজি যে অপাৰেশ্যনটোত মোক লিড দি পঠিয়ালে ছাৰে কিয়? মানে মোৰ সাহসিকতা আৰু বিজ্ঞতাৰ কথা মই খুব ভালকৈ ক'ম, মানে এতিয়া ক'বলৈ মোক চকী দুখন লাগিছে। এতিয়া নালাগে নেকি? আগতে তাইক ধৰি লওক, তাৰপিছত বহি বহি কথাখিনি শুনিম বাৰু। ঠিক আছে, যাওক ভিতৰলৈ যাওক। ঠিক আছে, অল দ্য বেষ্ট। থেংকছ। আৰু মানে কি কাম কিছুমানত পঠিয়াই দিয়া নহয়, উইদাউট আৰ্ম সেইবোৰ কামত আহিব পাৰি নেকি? হয় দিয়ক কেকেদা, আজিকালি কাৰ বিশ্বাস আছে? ছোৱালীজনীৰ বেকত কোনোবা ডাঙৰ গেঙো থাকিব পাৰেতো। উঠাও, বেছি ভয় খোৱালে আগত দাদাই বেয়া পায়। আহা, ছোৱালীজনী আহিছে নেকি, চাওকি আহক, হে পিছতো কৰিব, আহকচোন। ধৰিছে নেকি? ঐ ধৰিব, সেয়া খেদি আছে নহয়, ধৰিব দিয়া, কিবাকে ধৰিলে হয় পায়। ঠিকেই, কি হ'ল পিতলি ছোৱালী, তাই কিমান দৌৰিব, ধৰিম, মই যে দৌৰি দিলোঁ, তলপেট বিষাই গৈছে। এই কৰি লওক, কৰি লওক, কৰি লওক, কৰি লওক, কৰি লওক, কৰি লওক, সোনকালে কৰি লওক। অ' কেকেদা, পেচাব ধৰি নাৰাখিব, বুজিছে? ষ্টন হয় মাইকী মানুহৰ মূৰটো, সেইকাৰণে ষ্টন হয়, যদিও তুমি পেচাব কৰিব নোৱাৰে। অ' কেকেদা, আৰু কি হয় জানে নাই, কিডনিও বেয়া হয় কিন্তু। তই এটা ৰৈ থাকিলি যে, আপোনালৈ ৰৈ আছো। ছোৱালীজনী ক'ত গ'ল? ওলাল চাগে। নধৰিলে কিয়? আপুনি অৰ্ডাৰ দিয়া নাই আকৌ। মানে মৰমে থাকক, এজনী সামান্য সৰু ছোৱালী ধৰিব নোৱাৰে, কি কৰিবলৈ পুলিচত আছে? নহয় মানে ছাৰ। কি নহয় মানে, মাৰিব আহিছে? আপোনাক ছোৱালীজনী ধৰিব পঠিয়াইছিলোঁ নে পেচাব কৰিবলৈ? নহয় মানে, আচলতে মই হেৰি কৰিবলৈ লওঁতে ছোৱালীজনী আহি গ'ল, আৰু তেনেকুৱাতে ইও মাতি দিলে। মই হেৰিয়ে এই কোৱা কি ক'ম, এতিয়া একোৱেই নজনা হ'লা নে? একদম মনে মনে থাকক, এটা কাম সিনচিয়ৰলি কৰিব নোৱাৰে, সেইটো কাৰণে এইবিলাক কামত যাকে তাকে পঠিয়াব নালাগে, আমাৰ নিচিনা মানুহ পঠিয়াব লাগে। এ হ'ব, তুমিও কিমান পানীৰ মাছ মোৰ জনা আছে, কাম চুৰ চব। কিয় হাঁহিছা? আমি ছিৰিয়াছ কথা এটা ডিছকাশ্যন কৰি আছো, তুমি মাজতে কিয় হাঁহিডাল মাৰি দিলা? আৰে আমি তোমাৰ সতত হাঁহিছো নেকি কিবা? এ হাঁহক দেচোন, ছোৱালী মানুহৰ হাঁহিটোৱে সৌন্দৰ্য। এ হ'ব, ছোৱালীৰ সৌন্দৰ্য চাই থাকিব নালাগে। হয়, জইন কৰা কেইদিন হৈছে? এসপ্তাহমান হৈছে। শলাগিবলৈ ল'লাই, দুদিন লাহে লাহে শলাগা। ফটুৱা কথা বাদ দিয়ক, ছোৱালীজনীক কেনেকৈ ধৰিব পৰা যায় সেইটো চিন্তা কৰক। ছাৰ চিন্তা নকৰিব, এইবাৰ মই ধৰি আনিম। হ'ব, আপোনাৰ পৰা একো আশা কৰি লাভ নাই। সুস্মিতা, yes sir, তুমি চিন্তা কৰা তাইক কেনেকৈ ধৰিব পৰা যায়। ওকে স্যার, তা আমিও পাৰিম। মই আচ্ছা কেকেদা, কি হ'ল? ওবা, এনেকুৱা হ'লে যে, ও চা
ছাৰে আমাক দায়িত্ব দিয়াৰ কাৰণে আপুনি জ্বলিছে না? একো চম্বলৰ ডকাইতটো ধৰিবলৈ দায়িত্ব দিয়া নাই। এই পিটকলি ছোৱালীজনীহে দিছে, মই ইচ্ছা কৰিলে এক চুটকিত উঠাই আনিব পাৰোঁ। সেইকাৰণে সন্মুখৰ পৰা গুচি গ'ল, একো কৰিব নোৱাৰিলে। লাজ পাইছানে এতিয়া? তোমাৰ কাৰণেই হ'ল। এ মই আকৌ কিডাল কৰিলোঁ? বেছি কথা নক'বা, কেইদিন হৈছে জইন কৰা। হ'ব হ'ব, এইবিলাক এতিয়া বাদ দিয়ক। ছাৰৰ ওচৰত আপোনাৰ ইম্প্ৰেশ্যন আজি একবাৰেই ডাউন হৈ গ'ল। এইডাল মই যদি ছোৱালীজনীক ধৰি আনি ছোৱালীজনীক ছাৰৰ সন্মুখত থিয় কৰাব নোৱাৰোঁ, আজিৰ পৰা মই পেচাবেই নকৰোঁ। অ' ভিটি, কেকেদা এবাৰ ছোৱালীজনীক ধুব পাৰিবনে? তুমি কি ভাবা? তোমাৰ ভাবটো আগত কোৱাচোন। এ মোৰ মতে নোৱাৰে। তেনেহ'লেনো তুমিয়ে নধৰিলাগেনো কিয়? ছিনিয়ৰ খুদ ধৰিবলৈ আহে এইডালে। আই সুস্মিতা, এই বিউটিৰ ব্যৱহাৰটো বৰ ৰাফ। মই ঘৰলৈ ঘূৰি নাহিবও পাৰো। কি হৈছে কৈ থৈ যাওঁ? টাইম নাই, টাইম নাই, কিয় বুজি নোপোৱা? যোৱা কলে আহিছিল। ধৰচোন, ধৰ ধৰ ধৰ। তই মানুহ ঘৰৰ গেটৰ পৰা ভিতৰলৈ কি চাই থাক? তুমি ক'ত থাকা, কি কৰা? মই আৰু মায়ে হোটেলত কাম কৰো, আমি তাতেই থাকো। বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে সলিড মাইলেজ কে সাথ হিৰো মাইষ্ট্ৰো এজ বনায় বয়স কি লাইফ থোড়ি হটকে।